সন্মুখত লোকসভা নিৰ্বাচন আৰু ইতিমধ্যেই বিজেপিৰ দৰং ওদালগুৰিৰ প্ৰাৰ্থী দিলীপ শইকীয়াক প্ৰাৰ্থিত্ব প্ৰদান কৰিছে ভাৰতীয় জনতা পাৰ্টীয়ে আৰু তাক লৈ ব্যস্ত হৈ পৰিছে ওদালগুৰি জিলা ভাৰতীয় জনতা পাৰ্টী আৰু মোৰ লগত এই মুহূৰ্তত ওদালগুৰি জিলা ভাৰতীয় জনতা পাৰ্টীৰ সভাপতিগৰাকীৰ লগতে প্ৰাক্তন এম চিলেকে আৰম্ভ কৰি বিষয়বীয়াসকল আছে পোনে পোনে তেওঁলোকৰ পৰা মই জানিব বিচাৰিম যিহেতু সন্মুখত লোকসভা নিৰ্বাচন আৰু আপোনালোকে যিহেতু আপোনালোকৰ প্ৰাৰ্থিত্ব প্ৰদান কৰিছে দিলীপ শইকীয়াক আপোনালোকে কিদৰে সাজু হৈছে প্ৰথমতে নিউজ এইটিনক মই ধন্যবাদ জ্ঞাপন কৰিব বিচাৰিছোঁ আমাৰ দৰং ওদালগুৰি সমষ্টিৰ প্ৰাৰ্থিত্ব হিচাপে আমাৰ অতি জনপ্ৰিয় সাংসদ হিচাপে প্ৰাৰ্থিত্ব ভাৰতীয় জনতা পাৰ্টীয়ে পুনৰবাৰ দিলীপ শইকীয়া ডাঙৰীয়াক প্ৰদান কৰিছে টিকেট প্ৰদান কৰিছে ওদালগুৰিবাসী সকলোৱে উৎসাহ নাম শুনাৰ লগে লগে আমি সকলোৱে ফূৰ্তি পাইছোঁ আমি যদিও আগৰ পৰাই গম পাই আছিলোঁ তেওঁৰে নাম হ'ব তথাপিও নাম ঘোষণা কৰাৰ লগে লগে আমাৰ হাণ্ড্ৰেড পাৰ্চেণ্ট এইটো আমি ক'ব পাৰোঁ যে আমাৰ মানুহ সকলোৱে খুব ভাল পাইছে আমাৰ দলৰ যিমান কাৰ্যকৰ্তাবিলাক আছে সকলো সেইদিনাখনে আমাৰ কাৰ্যালয়ত আহি সকলোৱে উৎসাহটো প্ৰকাশ কৰিছে আৰু সংগঠন হিচাপে আমি সকলোৱে আগৰ পৰাই সাজু হৈয়ে আছিলোঁ যে আমাৰ যোনে কেণ্ডিডেট নাহক কিয় আমি সকলো প্ৰস্তুত সেই হিচাপে আমি প্ৰস্তুত কৰি আছিলোঁ সংগঠন আমি গাঁৱে গাঁৱে গৈ পেলাই আমাৰ সংগঠনটো সক্ৰিয় কৰি আছিলোঁ আৰু প্ৰাৰ্থিত্ব যেতিয়া প্ৰদান কৰিলে আমি আকৌ বেছি উৎসাহ হেৰে আমি কাম কৰিবৰ কাৰণে আমি সকলোৱে আগ্ৰহ কৰিছোঁ আৰু আমি হাণ্ড্ৰেড পাৰ্চেণ্ট মোৰ দেন হাণ্ড্ৰেড পাৰ্চেণ্ট আমি চিয়'ৰ যে আমাৰ বিপুল ভোটত জয়যুক্ত কৰিব আৰু ভোটৰ মাৰ্জিন আগতকৈও অন্তত আমি টেন পাৰ্চেণ্ট বেছিকৈ বঢ়োৱাৰ কাৰণে আমি সাজু হৈ আছোঁ যিহেতু দিলীপ শইকীয়া ডাঙৰীয়াই পাঁচটা বছৰ অতিক্ৰম কৰিলে তেওঁৰ কিবা প্ৰতিষ্ঠান বিৰোধীত হ'বলৈ তেওঁক অসুবিধাত সৃষ্টি নেপেলাব নেকি তেনেকুৱাতো একো প্ৰভাৱ নপৰিব কাৰণ তেওঁ এজন বহুত ডাইনামিক লিডাৰ তেওঁ আমাক সময়ো বহুত দিছে তেওঁ খুব ঘূৰি ফুৰিবও পাৰে আৰু তেওঁ য়াং এনাৰ্জেটিক হিচাপে মই যি দেখা পাইছোঁ তেখেতে যথেষ্ট মানুহৰ ঘৰত গৈছে ক'ভিডে অকণমান মাজত ডিষ্টাৰ্ব কৰিছিলে কিন্তু ক'ভিড যোৱাৰ পিছত তেওঁ যিমান পাৰে সকলো সমষ্টিতে তেওঁ ঘূৰাখুৰী কৰি আছে আৰু আমাৰ বহুত বিশ্বাস যে মানুহবিলাকৰ অলপমান ভাবিছিলে তেনেকুৱা যোৱা নাই বা তেনেকুৱা কৰা নাই তেনেকুৱা বুলি প্ৰচাৰ ওলাইছিল কিন্তু সকলো প্ৰচাৰটো মই সত্য বুলি ভাবাই নাই আৰু এতিয়া এইটো আগত আহিয়ে গ'ল যে আগত যিমানখিনি প্ৰচাৰ হৈছিলে সেইকেইটা প্ৰচাৰৰ কোনো কোনো প্ৰভাৱ পৰা নাই কাৰণ তেওঁ সঁচাকৈয়ে মানুহৰ অন্তৰৰ পৰা তেখেতে জানে প্ৰাণে লাগিছিলে মানুহৰ ওচৰত গৈছিলে যিমান পাৰে তেওঁ সহায় সহযোগ কৰিছিলে গতিকে বি পি এফ দল বি পি এফ দলে যিহেতু প্ৰাৰ্থিত্ব দহ তাৰিখে তেওঁলোকে প্ৰদান কৰিব আৰু তেওঁলোকে যিহেতু এটা এজন ইয়াতে প্ৰাৰ্থিত্ব দিব কিন্তু বি পি এফে তীব্ৰভাৱে আপোনালোকক যুঁজ দিবলৈ প্ৰস্তুত হৈছে এই ক্ষেত্ৰত আপুনি কি ক'ব পাৰিবনে বি পি এফ মই এইটোৱে ক'ব পাৰোঁ যে কোনো দলে এতিয়া বিজেপিক পৰাস্ত কৰিব নোৱাৰে য'তেই আমাৰ কেণ্ডিডেট দিয়া হৈছে সকলোতে বিজেপিয়ে নাম মাত্ৰ জিকিব তাত মাৰ্জিনটো বাঢ়িব বুলি মোৰ পূৰ্ণ বিশ্বাস আৰু ইয়াত যে বি পি এফে ইয়াত কিবা এটা বাধা দিব পাৰিব এইটো মই কেতিয়াও ভাবিব নোৱাৰোঁ আৰু এইটো হ'ব নোৱাৰে কংগ্ৰেছ ইউ ডি এফ আৰু বি পি এফ যদি এলায়েঞ্চত হয় বা বাতৰি ওলাই আছে তেতিয়াহ'লে কি সমস্যাত পৰিব নেকি মইতো নাভাবোঁ সমস্যা পৰিব বুলি কাৰণ আমি চব উৎসাহ হৈ আছোঁ মানুহৰ যি মানুহবিলাকৰ যোনটো ৰিয়েকশ্যন দেখা পাইছোঁ মানুহবিলাক খুব উৎসাহত আছে আৰু আমি এতিয়া যিহেতু তেখেত য়াং আছে আৰু ডাঙৰ ডাঙৰ ৰেচপঞ্চিবিলিটিও আগত লোৱা আছিলে নেশ্যনেল জেনেৰেল চেক্ৰেটেৰীও হৈছে আৰু আমাৰ এই অঞ্চলৰ পৰা এম পি যিমানেই হৈছে মিনিষ্টাৰৰ পদটো পোৱা নাছিলে আমি এইবাৰ বহুত আশাবাদী সকলোৱে জানে এইবাৰ দিলীপ শইকীয়া জিকাৰ পিছত মিনিষ্টাৰৰ পষ্টটো পাব বুলি মই আশা কৰিছোঁ সেই উৎসাহত মানুহবিলাকে কাকো আকৌ ভোট নিদিয়ে আমাৰ বিজেপিকে দিব আৰু দিলীপ শইকীয়াকে দিব এইটো বি পি এফ কোনো বাধাৰ সৃষ্টি নহয় কোনো বাধাৰ সৃষ্টি নহয় তেওঁলোকৰ ইটাৰ সীমিত পকেট থাকিব পাৰে কিন্তু আমাৰ এইটো বিশাল এইটো এঘাৰটা আমাৰ বিধান সভা সমষ্টি আছে এই সকলো বিধানসভা সমষ্টিত আমাৰ বিজেপিৰ প্ৰভাৱটো বেছি বুলি মই জানো মোৰ লগত প্ৰাক্তন এম চি এল এ দণ্ডী বড়ো আছে কি ক'ব কেনেকৈ জিকাব আহে কেনেকৈ জিকাব আমাৰ ইতিমধ্যেই অৱপ্ৰিটি ডাঙৰীয়াই ক'লেই আমাৰ যিটো বহুত জিকা টেকনিকেল আমি ওপৰৰ পৰা একদম গাঁৱলৈকে আমাৰ প্ৰচাৰ মাধ্যম আমাৰ নিজৰ দলীয় প্ৰচাৰ সঠিকভাৱে চলিছে আৰু আমি গাঁৱলৈকে বা আমাৰ সৰুকেইদাৰসকলৰ যি মানে উৎসৱ সেই উৎসাহটো আমি ভাবিছোঁ আৰু সেই উৎসৱ শুনি আমি জানিব পাৰিছোঁ আমি জিকিমেই নিশ্চিতভাৱে একদম নিশ্চিতভাৱে জিকিম আমি মোৰ লগত প্ৰাক্ত এম চি এলৰ কেণ্ডিডেট আছিলে যোৱাবাৰ যি বিগত যি পাৰিষদৰ নিৰ্বাচনত তেওঁ নিৰ্বাচন প্ৰতিদ্বন্দ্বিতা কৰিছিলে ফটিক বড়ো আছে তেওঁৰ পৰা মই পুনৰ আপোনাৰ জানিছিলোঁ তেওঁ দিলীপ শইকীয়া জিকিব বুলি আপোনালোকে কৈছে মন্ত্ৰীত্ব বিচাৰিব আপোনাৰ হয় নিশ্চয় কাৰণ আমাৰ আগতে মঙ্গলদৈ আছিলে বৰ্তমান দৰং মঙ্গলদৈ হৈছে দৰং ওদালগুৰি হৈছে ইয়াৰ পৰা আমাৰ এম পি আমি বিজিৰ পৰা জিকাই পঠাই আছোঁ কিন্তু আমি মানে মন্ত্ৰী পাৰ পাবলৈ সক্ষম হোৱা নাছিলোঁ এইবাৰ সেয়েহে আমি গোটেই দৰং ওদালগুৰিবাসী মানে আমি মানে স্থিৰ কৰিছোঁ যে এইবাৰ বিশাল ভোটত আমাৰ ইতিমধ্যে সভাপতি ডাঙৰে কৈ কৈছে যে আমি মানে টেন পাৰ্চেণ্ট ভোট মানে ইনক্ৰিজ কৰিম কিন্তু আমি তাতোকে অতি চেষ্টা কৰিম আৰু যাতে আমি এইবাৰ এই আমাৰ সমষ্টিত এটা মন্ত্ৰী পাবলৈ সক্ষম হ'ম হয় এটা কথা ক'ব লাগিব যে ওদালগুৰি জিলাত যিহেতু এইবাৰ চাৰিটা সমষ্টি অন্তৰ্ভুক্ত হৈছে পানেৰী ভেৰগাঁও মাজবাট আৰু ওদালগুৰি চাৰিটা সমষ্টি অন্তৰ্ভুক্ত হৈছে আৰু যি চাৰিটা সমষ্টিৰে যিসকল লোক আছে এইবাৰ সকলো লোকেই দিলীপ শইকীয়াক ভোটদান কৰিব আৰু দিলীপ শইকীয়াক লোকসভালৈ নিৰ্বাচিত কৰি এইবাৰ মন্ত্ৰীত্ব পাবৰ বাবে এইসকলোকে দাবী কৰিছে আৰু ইতিমধ্যেই ভাৰতীয় জনপাতা পাৰ্টী ওদালগুৰি জিলা সমিতিৰ পৰা নিৰ্বাচনীৰ সম্পূৰ্ণ কুচকাৱাজ কৰা পৰিলক্ষিত হৈছে